উদালগুৰি জিলাৰ কলাইগাঁৱত কিশোৰী ধৰ্ষণৰ চেষ্টা কৰি জেলৰ আলহী হ'ল যুৱক। যুৱকজনে কিশোৰীজনীক ফুচলাই মাতি নি নিজৰ ঘৰত ধৰ্ষণৰ চেষ্টা। উদালগুৰি জিলাৰ কলাইগাঁও থানাৰ অন্তৰ্গত 2 নং শিঙিমাৰী গাঁৱৰ মহম্মদ আবেদ আলীৰ পুত্ৰ মহম্মদ ফাইজুল হক নামৰ যুৱকজনে একে গাঁৱৰে এজনী 15 বছৰীয়া কিশোৰীক মাতি নি নিজৰ ঘৰত দৰ্জা জপাই ধৰ্ষণৰ অপচেষ্টা চলাইছিল। পিছত ঘৰৰ মানুহ আহি পোৱাত তাইক পলুৱাই পঠিয়াইছিল। পিছত তাই ঘৰৰ মানুহক ঘটনাটো কোৱাত পৰিয়ালৰ লোকে কলাইগাঁও থানাত এখন এজাহাৰ দাখিল কৰে। লগে লগেই আৰক্ষী গৈ ফৰিজুল হকক গ্ৰেপ্তাৰ কৰি জেল হাজোতলৈ প্ৰেৰণ কৰিছে। ইফালে লৰাৰ ঘৰৰ মানুহে কিশোৰীজনীক পৰিয়ালে পৰিকল্পিতভাৱে লৰাজনক বিয়া দিবলৈ এনেকান্ত কৰা বুলি অভিযোগ কৰিছে। তাই ঘৰত লৈ কেনে মই আগত গৈছোঁ যাই কেনে তাইৰ ভিতৰত মই কৈছোঁ তোমাৰ আমাক তোৰ ঘৰত মই ঘৰত থৈছোঁ যাই কেনে তাই মই আগত গৈছোঁ তাইৰ পিছত যাই কেনে ঘৰ দৰ্জাটো বন্ধ কৰি দিছে। বন্ধ কৰা দিয়াৰ পিছত মোৰ হেৰি মোক লগত কিমান হেৰি কৰি আছে কৰি কৰি কাপোৰটো খোলা খুলি খানে আমাৰ ভাবি গৈছে ভাবি মোক হেৰি বালিচ বালিচত দি মোক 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 ধৰি আছে মোক খান থাকি থৈছে মই যাতে কথা ক'ব নোৱাৰোঁ। পিছত ভাবি গৈছে ভাবি যাওঁতে ফৰিজুল বা ওলাই গ'ল ওলাই মোক লেট্ৰিনত দি ওলাই খানে থাকাই থাকাই ওলাই দিয়ে দি খানে তাই বাইক লৈ খানে গ'ল। তুমি বোলে সিহঁতৰ ঘৰত গৈছা? মই যোৱা নাই তাই মাতছি। কোনে? ল'ৰাটো। তোমাক মাতি নতো তুমি গৈছা? হয় কৈছে যে মোৰ আমাৰ মাটি আছে তুমি আহাচোন। আহি পেলাই দৰ্জা চপাই লৈছে তোমাক? হয়। পিছত তাৰ হেৰি 1 ঘণ্টাৰ পিছত তাৰ আমাক তাৰ আবাক মাতি লৈ আহিছে আবাক মাতিক লৈ আবাক মাতি কেনে লৈ আহি কেনে তাই তাৰ আবাই মোক মাৰিছে এইগিলা কি কৰি 8 বজাত আমাৰ ঘৰত আছিল। মই আৰু মোৰ ভাইটিটো যাওঁতে মই পাছ অকল ভাইটিটো আৰু মই এক লগৰ লগতে গৈছিলোঁ যাওঁতে ভাইটিটোৰ ঘৰত থাকিল পিছত মই পেচাব কৰিব গ'লোঁ পেচাব কৰিব যাওঁতে চাওঁ যে এই ছোৱালীটো আছে আমাৰ ঘৰত ৰাতি মই পিছে বাবাক মাতিব গ'লোঁ যাই পেলাই বাবাক মাতি আমি আনি পেলাই বাবাক ঘৰত পঠাইছোঁ আৰু কি কি তুমি বোলে ৰেপ কৰিছা বোলো ছোৱালীটো? নাই মই ৰাখি যাব পৰা নাই দৰ্জা বন্ধ কৰি লৈ পেলাই হেৰি কৰিছোঁ সেইটো কৰা ৰাতি 8টা বজাত মোৰ তোমাৰ ঘৰত কিয় গ'ল? ভাইটি আছে সিহঁতে এই ছোৱালীটো কৈছে সিহঁতে হেৰি বাবাই বোলে খেদছি শিক্ষাতাৰ কাৰণে আমাৰ ঘৰত আহি মানে পলাইছে আৰু আমি এইকেইটা নাজানো। আমি একদম পুৱাই ফজৰ নমাজটো পঢ়ি পেলাই মই খেতিত গৈছোঁ ৰাতি 5:30 মই আহি ঘৰ পাইছোঁ আহি চাওঁ যে এনেকুৱা ঘৰ এতিয়া আৰু কি কৰিম আমি গৰীব মানুহ দুখীয়া মানুহ এতিয়া আমি আয়নৰ সহায় খুজিছোঁ আৰু থানাত কেছ দিছে হয় এইটো হ'ব লাগে নে এইটো মই খুজিছোঁ আৰু মোৰ এইখিনিয়ে কথা। উদালগুৰিৰ পৰা নীলোৎপল দাসৰ ৰিপৰ্ট টাইমছ গুৱাহাটী।